হেল্ল' গাইছ, কি খবৰ? আৰু আশা কৰোঁ সকলোৰে ভালে চাগে, আৰু মোৰো ভালে আছোঁ। আৰু বৰষুণৰ বতৰ, ভিডিঅ' চিডিঅ' বনাব পৰা নাই, আৰু মোৰ নতুন মোবাইলৰ ছেকেণ্ড ব্লগ এইটোৱে আৰু দেই। মানে একো কণ্টেণ্ট নাই, এনেই বনাইছোঁ আৰু, এনেই আছোঁ বুলি। বৰষুণৰ বতৰ মানে ক'তনো ব্লগ বনাব যাবি, হয় একদম বৰষুণ বৰষুণ ওলাব পৰা নাই। বৰষুণ দি আছে, পুৰা বৰষুণ পৰি আছে, আৰু এনেই অকণমান বনাই দেখাইছোঁ আৰু, অলপ টেষ্টিং কৰি চাইছোঁ আৰু। পুৰা বৰষুণ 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 দি আছে, এনেই থাকি থাকি আমনি লাগি গৈছে। মানে সেইকাৰণে অলপ ভিডিঅ'কে বনাই দিম বোলো, এনেই একো কণ্টেণ্ট নাই, বনাই দিছোঁ আৰু। মানে পুৰা বৰষুণ দি দি মানে কি কবি আৰু, ওলাবই পৰা নাই। মানে বতৰটো অলপমান এৰিব, আকৌ অলপ পাছত আকৌ আহিব, এনেকৈ হৈ আছে। মানে কি এবাৰ এবাৰ ধামাকা ৰাইজে খেতি কৰিছে চাগে, মই ঘৰত নাই, নহ'লেতো ময়ো খেতি কৰিলোঁ হয়। আন্ধেৰা আন্ধেৰা বাদল ফিৰ চে আ ৰহা হে বাৰিশ। মানে ভিডিঅ' বনাব লওঁতে আকৌ বৰষুণ আহিছে, মানে এই কি কবি আৰু, ভিডিঅ' চিডিঅ' নবনাই আৰু, একদম বৰষুণ আকৌ আহিবই ধৰিছে।